আজিৰ পৰা আৰম্ভ হৈছে ব্ৰহ্মপুত্ৰৰ বুকুৰ খনন আৰু ডিব্ৰুগড় বগীবিলৰ পৰা যিখন ড্ৰেজাৰ আনিছিলে সেই ড্ৰেজাৰখনে বৰ্তমান সময়ত খনন কাৰ্য চলাই আছে আৰু যি বালিচৰৰ বাবে আচলতে ফেৰীসমূহ চলাচল কৰিব পৰা নাছিল যি বালিচৰৰ বাবে এই ফেৰীসমূহ সঘনাই লাগি ধৰিছিল সেই লাগি ধৰাৰ বাবেই বৰ্তমান সময়ত এই ফেৰীসেৱা কমলাবাৰী বন্ধ কৰি দিছে তাৰ সমান্তৰালভাৱে IWTয়ে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ইয়াত বেণ্ডালিঙৰ দ্বাৰা এই নদী পথৰ যি সোঁত থাকে সেই সোঁত যাতে সলনি হয় তাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে আচলতে সমান্তৰালভাৱে যি ড্ৰেজাৰে খনন কৰি আছে আৰু আনফালে IWTয়ে বেণ্ডালিঙৰ দ্বাৰা বাঁহৰ বেৰৰ দ্বাৰা তেওঁলোকে এই সোঁত সলনি কৰিবৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু এই মুহূৰ্তত যি মাজুলী জিলা প্ৰশাসনৰ আয়ুক্ত তথা বিধায়ক আৰু মাজুলী জিলা আৰক্ষী অধীক্ষক সকলো আহি এই স্থানত উপস্থিত হৈছেহি যি বালিচৰত আহি আচলতে ড্ৰেজিং কৰি আছে ড্ৰেজাৰখনে যি ড্ৰেজিং কৰি আছে সেই ড্ৰেজিঙৰ স্থানত আহি এই উপস্থিত হৈছেহি আৰু যিহেতু বৰ্তমান সময়ত ফেৰী চলাচল বন্ধ হৈ আছে যাত্ৰীবাহী ফেৰীসমূহ বন্ধ হৈ আছে গতিকে ইয়াৰ পৰিপ্ৰেক্ষিতত যাত্ৰীসমূহ হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে সমস্যাৰ সন্মুখীন হৈছে কাৰণ মাত্ৰ এটা ঘাটেৰেই অফলামুখ ঘাটটো চলি আছে অফলামুখ ঘাটটোৱেদি ফেৰী চলাচল বৰ্তমান অব্যাহত ৰাখিবলৈ বাধ্য হৈছে আৰু দেখুৱাইছোঁ যে বৰ্তমান সময়ত বিধায়কগৰাকী তথা মাজুলী জিলা আয়ুক্ত আৰক্ষী অধীক্ষক আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ সকলো ইয়াত উপস্থিত হৈছে এই বিধায়কগৰাকী আছে আমি মন্তব্য ল'ম এইটো ৰাগৰ ছিজন আহি আছে আমাৰ এই ৰাগৰ ছিজনটোৰ কাৰণে আমি কেনেকৈ ফেৰী চলাব পাৰিম সেই উদ্দেশ্যলৈ কেইদিনমান আগত আমাৰ মন্ত্ৰীও আহি গৈছে আৰু এইমতে ড্ৰেজাৰো আহি পালে আৰু আমি চাই আছোঁ কেনেকৈ কি ধৰণে ৰাসত যাতে আমাৰ পাব্লিকে অসুবিধা নহয় যাত্ৰীসকলে অসুবিধা নহয় এইধৰণে উলিয়াবৰ কাৰণে আমি চেষ্টা কৰি কমলাবাৰী ঘাটো স্থান সলনি কৰা হ'ব যদি ওলাবলগীয়া হ'লেও ওলাম আৰু যদি ওলাব নলগীয়া হ'লে তাতে থাকিব নিশ্চিতভাৱে আৰু বৰ্তমান সময়ত আচলতে মাজুলী জিলা আয়ুক্ত আৰক্ষী অধীক্ষক তথা আভ্যন্তৰীণ জল পৰিবহণৰ বিভাগৰ বিষয়া কৰ্মচাৰী এই স্থানত উপস্থিত হৈছে এই সমান্তৰালভাৱে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ইয়াত ড্ৰেজিং বেণ্ডালিঙৰ দ্বাৰা তেওঁলোকে নদীৰ সোঁত সলনি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু আমি জিলা আয়ুক্তগৰাকী আছে আমি মন্তব্য হয় অলৰেডি IWT ডিপাৰ্টমেণ্টে যথেষ্ট কাম কৰি আছে আৰু লগতে এখন ড্ৰেজাৰো আহি পাইছে আৰু ড্ৰেজাৰে অলৰেডি কাম আৰম্ভ কৰিছে তেওঁলোকে আৰু আমি ভাবোঁ অতি সোনকালে আমি ঘাটটো ওচৰলৈ লৈ আহিম আৰু এইখিনি ড্ৰেজিং কৰিলে লগে লগে মানে হৈ যাব মইতো ভাবি আছোঁ 3-4 দিনৰ ভিতৰত আমি কমলাবাৰী ঘাটটো মোকলাব পৰা যাব ধন্যবাদ ৰাসৰ আগত একদম সম্ভৱ হ'বই যিকোনো উপায় আমি কৰিমেই এয়া আছিল মাজুলী জিলা আয়ুক্ত আতুল চন্দ্ৰ পাঠক তেখেতে কৈছে যে এইখিনি সম্ভৱ হ'ব আৰু কৰি তুলিব আৰু বৰ্তমান সময়ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম এই কিমান সময় লাগিব কিমান দূৰত্ব এইখিনি খন্দা হ'ব মই আপোনাৰ ওচৰলৈ আহিছোঁ ড্ৰেজাৰে খন্দা আজি আৰম্ভ হৈছে আৰু কিমান দূৰ আচলতে খন্দাৰ সম্ভৱ একচুৱেলি ড্ৰেজাৰ খন্দাটো কমপ্লিট IWI কৰি আছে আমি বাণ্ডলিংখিনি মাৰিছোঁ যিখিনি ইয়াত দেখিছে আৰু ইটো পাৰে ড্ৰেজাৰটো কমপ্লিট IWI বস্তু তেওঁলোকে খান্দিছে ইয়াতে আজি ৰাতিপুৱাটো কমপ্লিট কালি গলি ট্ৰাই কৰিছে আজিপা খান্দি আছে খানা ইহঁতি কৈছে এই যিটো আপোনালোকে দেখিছে বেক ছাইডৰ সেইটো ব্লক কৰি দিব কৈছে ড্ৰেজাৰ দি মানে ব্লক কৰি দিয়াৰ পাছত আমি ইয়াতে বাল্ডিং মাৰিব তেওঁলোকে আহি গ'ল 15-20জন মানুহ আহি গ'ল ধুবুৰীৰ পৰা তেওঁলোকে বাল্ডিং মাৰিবৰ কাৰণে চেটাই বনাই আছে এতিয়া সেইটো বাল্ডিং মাৰিবলৈ 3-4 দিন লাগিম কৈছে মাৰাৰ পাছত এই পানীটো যেতিয়া কমপ্লিট ডাইভাৰ্ট কৰি হৈ যাব আমি ভবা চেনেলটোত তেতিয়া এই চেনেলটো আমাৰ দ হ'ব তেতিয়া আমাৰ ফ্ৰী চলিবলৈ আমি ভাবি আছোঁ সুবিধা হ'ব হয় কিমান দিন লাগিব সমগ্ৰ প্ৰক্ৰিয়া তেওঁলোকে কোৱা মতে 4 দিনত আমাৰ বাল্ডিংটো কমপ্লিট হ'ব আৰু মুখত যিটো চেনেল ব্ৰহ্মপুত্ৰৰ পৰা ইয়াত সোমাইছে সেই চেনেলটো আৰু 6 ফুট দ আছে সেইটো অলপ আৰু খান্দি দিব ড্ৰেজাৰ দি 7 দিনৰ ভিতৰত তেওঁলোকে কামটো কৰি কমপ্লিট কৰিব পাৰিম বুলি ভাবিছে নিশ্চিতভাৱে এসপ্তাহৰ ভিতৰত আচলতে কামটো কৰি সম্পূৰ্ণ কৰাৰ আশা কৰিব পাৰি আৰু বৰ্তমান সময়ত মাজুলী জিলাৰ আয়ুক্ত বিধায়ক তথা আৰক্ষী অধীক্ষক আহি এই ড্ৰেজাৰ খন্দা স্থানত তেওঁলোকে পৰিদৰ্শন কৰিলে আৰু সমগ্ৰ বিষয়টো যি অতি পুৰণি পাৰঘাট কমলাবাৰী আৰু নিমাতী সংযোগী পাৰঘাটটো কেনেদৰে পুনৰ জীৱিত কৰিব পাৰি তাৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে তৎপৰতাৰে যাতে সকলো কাম হয় আৰু এই ঘাটটো যাতে পুনৰ চলাব পাৰি সুচল কৰিব পাৰি তাৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড
গুগল প্লে স্টোরতো পাব এই নিউজ 18 আপ।